হে গাইজ, কেনে আছে বাৰু আপোনালোক? কোৰাছ গাই কেনেকুৱা লাগিল? এইটো ভিডিঅ' কৰি আছে, কেনে সুধিছো? সবে শুনি ভাল পাইছে, কেনেকুৱা লাগিল? হে গাইজ, মই পলাশী অন্য এটা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। একচুৱেলি এয়া আমাৰ ইয়াত গাঁৱত বিহু পাতিছিলে 1 আৰু 2 মে' দুদিনীয়াকৈ। ছ' কিছু মুহূৰ্ত মই এই ব্লগটোৰ জৰিয়তে দেখুৱাব বিচাৰিছোঁ। সম্পূৰ্ণ হেৰিবিলাক প্ৰগ্ৰেমবিলাক নাই বাৰু, তথাপিতো অকণমান অকণকৈ মই দেখুৱাব বিচাৰিছোঁ। আপোনালোকে চাব সম্পূৰ্ণ ভিডিঅ'টো, আৰু কেনে হৈছে ভাল হ'লেও চাব, বেয়া হ'লেও চাই পেলাই মোক জনাব যে কেনেকুৱা হৈছে। আৰু মই আশা কৰিলোঁ আপোনালোক সকলো ভালে আছে আৰু ভালে থকাটো মই কামনা কৰোঁ। ছ' বলকচোন ভিডিঅ'টো চাওঁ। দ্বিতীয় দিনা এখন নাটক কৰা হৈছিল, গাঁৱৰ ডেকা গাভৰু বোৱাৰী সকলোৱে মিলি, কণ কণ ল'ৰা ছোৱালী সকলোৱে মিলি এখন নাটক কৰা হৈছিল। নাটকখনৰ নাম আছিল নিম তলৰ এজোলা সপোন। ছ' আপোনালোকে চাব বুলি আশা ৰাখিলোঁ শেষলৈকে। গোটেই নাটকখন দিয়াটো সম্ভৱ নহয় এটা ব্লগত, ছ' অকণমান অকণমান মই মুহূৰ্ত এডিট কৰি পেলাই দিছোঁ। হেৰি
Thank you.
প্লিজ প্লিজ সাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ আৰু ভিডিঅটো বেয়া লাগিলেও জনাব ভাল লাগিলেও জনাব।